ঢিঙত বিধায়িকা আঙুৰলতাৰ বিহু, মুকলি বিহুত কঁকাল ভাঙি নাচিলে বিধায়িকা আঙুৰলতাই। এই দৃশ্য নগাঁও জিলাৰ ঢিঙৰ 26খন গাঁৱৰ ৰাইজে সন্মিলিতভাৱে উদযাপন কৰা মুকলি বিহুৰ। মুকলি বিহুত অংশগ্ৰহণ কৰি বটদ্ৰৱা সমষ্টিৰ বিধায়িকাত দেখা গ'ল উৎফুল্লিত ৰূপত। বিধায়িকা আঙুৰলতাৰ লগতে পিছপৰি নৰল আলফা নেতা জিতেন দত্তও। ঢোলৰ মাথুনি ৰবকে নোৱাৰিলে জিতেন দত্তই। বিধায়িকা আঙুৰলতা আৰু আলফা নেতা জিতেন দত্তৰ বিহু নাচে বাৰুকৈ আমোদ দিলে উপস্থিত ৰাইজক। আনহাতে মুকলি বিহুৰ অনুষ্ঠানটিত উপস্থিত হৈ ৰাইজৰ সন্মুখত বিহু নচাৰ উপৰিও জিতেন দত্তই স্বৰচিত গীতো পৰিৱেশন কৰে। নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।